মাত্ৰ পোন্ধৰ মিনিটৰ এজাক ধাৰাসাৰ বৰষুণ আৰু তাৰে পিছতে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া কৃত্ৰিম বানপানীৰ কবলত পৰা পৰিলক্ষিত হৈছিলে এই মুহূৰ্তত সতীৰ্থৰ দৃশ্য দেখুৱাব এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ চাবৰ দৃশ্য থানাপাৰাৰ পৰা জালুকবাৰী অভিমুখী পথ চোৱাৰ দৃশ্য আৰু সতীৰ্থই এই মুহূৰ্তত দৃশ্য দেখুৱাইছে জুম কৰি যিমান দূৰলৈকে সম্ভৱ হয় এতিয়া বানপানীৰ কবলত পৰা পৰিলক্ষিত হৈছিলে কৃত্ৰিম বানপানীৰ কবলত এই মুহূৰ্তত এখন এল্ট' বাহন গৈ আছে আৰু বাহনখনে পানীত কিছু ৰৈ যোৱা পৰিলক্ষিত হৈছে অতীতই কিছু জুম কৰি দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ আৰু সিফালৰ পৰা যদি চোৱা যে এখন স্কুটি বাহন আহি আছে সেই বাহনসমূহে যোৱাৰ সময়ত চিন্তা কৰিব লগা হৈছে ৰৈ যোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি উল্লেখ কৰিব বিচাৰিছোঁ যে পোন্ধৰ মিনিট সময় মাত্ৰ বৰষুণ আহিছিলে আৰু মুখলধাৰ বৰষুণৰ পিছতে এখন স্কুটি দেখুৱাইছে অতীৰ্থই জুম কৰি যে কি ধৰণে তেখেতসকলে বানপানী ফালি ফালি আহিব লগা হৈছে অতি কষ্ট কৰি পাৰ হ'ব লগা হৈছে আৰু এজাক বৰষুণৰ পিছৰ অৱস্থা এয়া ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ আমি উল্লেখ কৰিব বিচাৰিছোঁ যে পোন্ধৰ মিনিটৰ এজাক বৰষুণৰ পিছতে এনেদৰে কৃত্ৰিম বানপানীৰ কবলত পৰে প্ৰত্যেকটো অঞ্চল আৰু এইটো এটা নতুন অঞ্চল হিচাপে বিবেচিত হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিচ লেন আৰু এই ছাৰ্ভিচ লেনটো যদি কথা উল্লেখ কৰোঁ খানাবাৰ পৰা জালুকবাৰী অভিমুখীৰ ছাৰ্ভিচ লেন আৰু এই ছাৰ্ভিচ লেনটোতে এটা সপ্তাহ পূৰ্বে এই বিভাগীয় মন্ত্ৰী অশোক সিংঘাল ডাঙৰীয়া আহি পৰিদৰ্শন কৰিছিলে আৰু পৰিদৰ্শন কৰি তেখেতে আশ্বাস দিছিলে যে ইয়াতে পাম্প লগোৱা হ'ব আৰু ইয়াতে বানপানীৰ সমস্যা নহয় বুলি কিন্তু তেখেতসকলৰ যদি চোৱা যায় যি ধৰণৰ গাফিলতি প্ৰত্যেকবাৰে তেখেতসকলৰ গাফিলতিৰ কথা কিন্তু উদঙাইছে স্মাৰ্ট চিটিৰ প্ৰকল্পৰ কথা কোৱা হৈছে যে গুৱাহাটী মহানগৰীত বানপানীৰ পৰা ৰোধ কৰা হ'ব কিন্তু পোন্ধৰ মিনিটৰ বৰষুণৰ পিছৰ এই যি অৱস্থা এই অৱস্থাই পুনৰ পুতলগা ছবিখনে কিন্তু তেখেতসকলক দেখুৱালে সঠিক হৈ পুনৰ দৃশ্য দেখুৱাইছে যিমান দূৰ সম্ভৱ হয় বা যিসমূহ বাহন আহে তেখেতসকলে এক প্ৰকাৰ যোৱাতে হওক বা আহ যাহ কৰাতে ভাবিবলগীয়া হৈছে এখন গ্লেমাৰ বাহন দেখুৱাব যে বাহনখনে ৰৈ গৈছে তেখেতে চিন্তা কৰিছে যে ৰাজপথ চোৱালৈ যাব পাৰিবনে নোৱাৰে এই মুহূৰ্তত তেওঁ ৰৈ গৈছে যে চিন্তা কৰিছে এখোজ আগুৱাই দুখোজ পিছুৱাইছে তেওঁ হয়তো সম্ভৱতঃ ঘূৰি যাব আৰু এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ যে সেই বাহনখনে ঘূৰি গ'ল আৰু বাকীসমূহ যিসমূহ বাহন আহে সেইসমূহ বাহনে এনেদৰে ওলটি যোৱা পৰিলক্ষিত হৈছে আৰু সতীৰ্থ ইফালৰ দৃশ্য মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এজাক বৰষুণৰ পিছতে মেজিক এখন কিদৰে গৈ আছে এই মুহূৰ্তত দেখুৱাইছে সতীৰ্থই আৰু এজাক বৰষুণ মাত্ৰ পোন্ধৰ মিনিটৰ বৰষুণ আৰু বৰষুণৰ পিছতে কৃত্ৰিম বানপানীৰ কবলত এতিয়া সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু এইখিনি মুহূৰ্তত উল্লেখ কৰিব বিচাৰিম যে বহুলোকে আমাক কমেণ্ট ছেকশ্যনত জনায় যে সাতাইছ নম্বৰ নে সাতত্ৰিছ নম্বৰ বা থাৰ্টি চেভেন হাইৱে বুলি উল্লেখ কৰে এতিয়া আমি তেখেতসকলৰ গেটাৰটে পুনৰ উনকুৱাব বিচাৰিছোঁ যে এই ৰাষ্ট্ৰীয় ঘাইপথ চোৱা যদি চোৱা যায় পূৰ্বে সাতত্ৰিছ নম্বৰ আছিলে থাৰ্টি চেভেন নম্বৰ আছিলে কিন্তু নতুন নটি নটিফিকেশ্যন উলিয়াইছিলে আৰু নতুন নটিফিকেশ্যন উলিয়াই এই ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ নম্বৰ সলনি কৰা হৈছে আৰু সাতাইছ নম্বৰ হিচাপে তেখেতসকলে নামাকৰণ কৰিছে যিহেতু এন এইচ আৰ কৰ্তৃপক্ষৰ পৰা যেতিয়া সংবাদমেল সম্বোধন কৰে বা কিবা তেখেতসকলৰ ইনফৰ্মেশ্যন দিব লগা থাকে তেতিয়া এই ৰাষ্ট্ৰীয় ঘাইপথছোৱা সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বুলিয়ে উল্লেখ কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে পূৰ্বৰ যদি আমি ৰাজপথৰ কথা ক'বলৈ যাওঁ গোৱালপাৰাৰ পৰা যিটো জালুকবাৰী সংযোগী ৰাজপথ চোৱা আছে এই পথছোৱা ৰাষ্ট্ৰীয় ঘাইপথৰ নামাকৰণ আছিলে সোতৰ নম্বৰ কিন্তু এতিয়া সেই ৰাষ্ট্ৰীয় ঘাইপথছোৱা নামাকৰণ কৰা হৈছে সাতত্ৰিছ নম্বৰ আৰু পোন্ধৰ মিনিটৰ বৰষুণৰ পিছতে এতিয়া সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ কৃত্ৰিম বানপানীৰ কবলত পৰা পৰিলক্ষিত হৈছিলে অৰ্থাৎ সম্পূৰ্ণৰূপে স্মাৰ্ট চিটি যি গঠন কৰাৰ বাবে তেখেতসকলে কৈছিলে যে বান নিয়ন্ত্ৰণ হ'ব সেয়া কিন্তু ব্যৰ্থ হোৱা পৰিলক্ষিত হৈছে